নটা রঙালাও আর এজন যুবক পাও না খায় মদ আর ভাং খায় ভাংটো হালধিয়া কালার সরু সরু কলি ভাংটো হালধিয়া কালার দাদা সরু সরু কলি কি সুন্দর এক বর্ণনা এই যুবকজনের মালটো খায় ড্রাগস না খায় সঁচা কথাটো কই দিছে তেওঁ হাজোত এইজনের উপদ্রবত থাকিব নোৱাৰা হৈছিল একাংশ কৃষক যাৰে তাৰে বাড়িত সোমাই তহিলং কৰিছিল সদায় শুকুৰবাৰে দিন বেয়া আছিল লগৰজন পলাই সাৰিল এইজনক ৰাইজে ধৰি বান্ধি থলে নাৰিকল গছত নটা ৰঙালাও চুৰি কৰি ধৰা পৰিল মিণ্টু দাস জীৰ্ণ শীৰ্ণ দেহাৰে ৰঙালাও চুৰি কৰি অনুতপ্ত মিণ্টু দাস ৰাইজক খোলাখুলিকৈ কৈ দিলে সকলো কথা হাজোৰ বৰচাপৰি অঞ্চলত কেইদিনমানৰ পৰা হৈ আছিল ৰঙালাও চুৰি মিণ্টু আৰু লগৰ এজনে প্ৰায়ে চুৰ কৰিছিল ৰঙালাও শুকুৰবাৰে ৰাইজে ধৰি বান্ধি থলে এনেধৰণে মৰাহেন হৈছে হেনো মিণ্টুৰ ধৰা পৰি সকলো কথা কৈ পেলালে ৰাইজৰ আগত চুৰি কৰি লাজো পাইছে মিণ্টুৱে এতিয়া আৰু কি কম আৰু মৰিবৰ বাকী নাই বহুত লাজ লাগিছে অঞ্চলটোত মিণ্টুৰ উৎপাতত কাৰো বাৰীতে একো নথকা হৈছিল ৰাইজে ধৰি দুই এথাপৰ দি চমজাই দিলে পুলিচক এতিয়াহে শান্তি স্থানীয় কৃষকসকলৰ মিণ্টুৰো বেয়া লাগিছে চুৰি কৰি কিন্তু এতিয়াতো উপায় নাই জেললৈ যাবই লাগিব মিণ্টু হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নটা ৰঙালাও আৰু এজন যুৱক পাও নাখায় মদ আৰু ভাং খায় ভাংটো হালধীয়া কালাৰ সৰু সৰু কলি ভাংটো হালধীয়া কালাৰ দাদা সৰু সৰু কলি কি সুন্দৰ এক বৰ্ণনা এই যুৱকজনৰ মালটো খাই ড্ৰাগছ নাখাই সঁচা কথাটো কৈ দিছে তেওঁ হাজোত এইজনৰ উপদ্ৰৱত থাকিব নোৱাৰা হৈছিল একাংশ কৃষক যাৰে তাৰে বাৰীত সোমাই তহিলং কৰিছিল সদায় শুকুৰবাৰে দিন বেয়া আছিল লগৰজন পলাই সাৰিল এইজনক ৰাইজে ধৰি বান্ধি থলে নাৰিকল গছত নটা ৰঙালাও চুৰি কৰি ধৰা পৰিল মিণ্টু দাস জীৰ্ণ শীৰ্ণ দেহাৰে ৰঙালাও চুৰি কৰি অনুতপ্ত মিণ্টু দাস ৰাইজক খোলাখুলিকৈ কৈ দিলে সকলো কথা হাজোৰ বৰচাপৰি অঞ্চলত কেইদিনমানৰ পৰা হৈ আছিল ৰঙালাও চুৰি মিণ্টু আৰু লগৰ এজনে প্ৰায়ে চুৰ কৰিছিল ৰঙালাও শুকুৰবাৰে ৰাইজে ধৰি বান্ধি থলে এনেধৰণে মৰাহেন হৈছে হেনো মিণ্টুৰ ধৰা পৰি সকলো কথা কৈ পেলালে ৰাইজৰ আগত চুৰি কৰি লাজো পাইছে মিণ্টুৱে এতিয়া আৰু কি কম আৰু মৰিবৰ বাকী নাই বহুত লাজ লাগিছে অঞ্চলটোত মিণ্টুৰ উৎপাতত কাৰো বাৰীতে একো নথকা হৈছিল ৰাইজে ধৰি দুই এথাপৰ দি চমজাই দিলে পুলিচক এতিয়াহে শান্তি স্থানীয় কৃষকসকলৰ মিণ্টুৰো বেয়া লাগিছে চুৰি কৰি কিন্তু এতিয়াতো উপায় নাই জেললৈ যাবই লাগিব মিণ্টু হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট